বাংলাদেশত গ্রেপ্তার করিমগঞ্জৰ মৌসুমী প্ৰেমক পূৰ্ণৰূপ দিবলৈ আলহী হল বাংলাদেশ থানা। মৌসুমী নুমানৰ প্ৰেমত বাধা হল পাসপোর্ট। ভৌগোলিক পৰিধি ভাঙি অফুৰন্ত ৰূপ পাইছিল করিমগঞ্জৰ মৌসুমী আৰু বাংলাদেশৰ নুমানৰ প্ৰেমে। এই প্ৰেমকে পূৰ্ণৰূপ দিবলৈ সংগোপনে বাংলাদেশলৈ পলাই গৈছিল মৌসুমী দাস। মৌসুমীয়ে এটা ভিডিঅ'ৰ জৰিয়তে প্ৰেমৰ বাবে যে বাংলাদেশলৈ পলাই গৈছিল সেই কথা স্পষ্ট কৰি দিছিল। কিন্তু ইয়াৰ পাছতেই মৌসুমী নুমানৰ এই প্ৰেমত বাধা হৈ পৰে পাসপোর্ট। পাসপোর্ট আৰু ভিছা নথকাৰ অভিযোগত বাংলাদেশ আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হল মৌসুমী। ঢাকাৰ টেমৰা আৰক্ষীয়ে মৌসুমীক গ্ৰেপ্তাৰ কৰি তদন্ত অব্যাহত ৰাখিছে। हम लोगों ने इंडियन हाई कमीशन को अप्रोच किया था कि क्योंकि इन लोगों ने इलीगल एंट्री किया है तो उसके ऊपर लॉ ऑफ द लैंड अप्लाई होना चाहिए। तो उसके हिसाब से कल मौसुमी दास को ढाका मेट्रोपॉलिटन पुलिस ने अपनी कस्टडी में लिया है और आज उसको मजिस्ट्रेट के सामने प्रोड्यूस किया जाएगा। এই আইনৰ অধীনত দোষী সাব্যস্ত হলে 7 বছৰ পৰ্যন্ত সশ্ৰম কাৰাদণ্ড হোৱাৰ সম্ভাৱনা আছে। প্ৰেমক পূৰ্ণৰূপ দিবলৈ গৈ কাৰাবন্দী হ'ব লগা হ'ল এইগৰাকী অসমৰ জীয়ৰী। পাসপোর্টৰ বাবেই আৰক্ষীৰ হাতত মৌসুমী গ্ৰেপ্তাৰ হ'ল। করিমগঞ্জৰ পৰা গৌৰীশ নন্দী, নিউজ 18, অসম নৰ্থ ইষ্ট।